গণৰাজ্য দিৱস হৈছে ভাৰত গণৰাজ্যই 1950 চনৰ 26 জানুৱাৰীৰ পৰা ভাৰতীয় সংবিধান কাৰ্যকৰী হোৱাৰ তাৰিখটো পালন আৰু উদযাপন কৰা দিন। ইয়াৰ দ্বাৰা ভাৰত চৰকাৰৰ আইন 1935 চনৰ ঠাইত ভাৰতৰ শাসকীয় নথি হিচাপে পৰিগণিত হয়, যাৰ ফলত জাতিটোক ব্ৰিটিছ ৰাজ্যৰ পৰা পৃথক গণৰাজ্যলৈ আধিপত্য বিস্তাৰ কৰে। 1949 চনৰ 26 নৱেম্বৰত ভাৰতীয় সংবিধান সভাই গৃহীত কৰি 1950 চনৰ 26 জানুৱাৰীত কাৰ্যকৰী হোৱা এই সংবিধানখন 1930 চনত ভাৰতীয় স্বাধীনতা ঘোষণা কৰাৰ তাৰিখৰ বাবে 26 জানুৱাৰী গণৰাজ্য দিৱসৰ দিন হিচাপে বাছনি কৰি লোৱা হয়। ভাৰতীয় স্বাধীনতা আন্দোলনৰ সময়ৰ পিছত 1947 চনৰ 15 আগষ্টত ভাৰতে ব্ৰিটিছ ৰাজৰ পৰা স্বাধীনতা লাভ কৰে। ভাৰতীয় স্বাধীনতা আইন 1947 চনৰ জৰিয়তে স্বাধীনতা লাভ কৰে, যিটো যুক্তৰাজ্যৰ সংসদৰ আইন, যিয়ে ব্ৰিটিছক ভাৰতক ব্ৰিটিছ কমনৱেলথৰ অৰ্থাৎ পৰৱৰ্তী সময়ত কমনৱেলথ অফ নেশ্যনছ হৈ দুটা নতুন স্বাধীন ডমিনিয়নত বিভক্ত কৰে। জৰ্জ ষষ্ঠ ৰাষ্ট্ৰপতি আৰু আৰ্ল মাউণ্টবেটেনক গভৰ্ণৰ জেনেৰেল হিচাপে লৈ ভাৰত সাংবিধানিক ৰাজতন্ত্ৰত পৰিণত হয়। দেশখনত অৱশ্যে এতিয়াও স্থায়ী সংবিধান নাছিল। ইয়াৰ পৰিৱৰ্তে ইয়াৰ আইনসমূহ 1935 পৰিৱৰ্তিত ঔপনিৱেশিক ভাৰত চৰকাৰৰ আইনখনৰ ওপৰত ভিত্তি কৰি তৈয়াৰ কৰা হৈছিল। 1947 চনৰ 29 আগষ্টত ড বি. আৰ. আম্বেদকাৰক অধ্যক্ষ হিচাপে লৈ এখন খচৰা সমিতি নিযুক্তিৰ বাবে প্ৰস্তাৱ উত্থাপন কৰা হয়, যিখন সমিতিখনক স্থায়ী সংবিধানৰ খচৰা প্ৰস্তুত কৰিবলৈ নিযুক্তি দিয়া হয়। সমিতিখনে এখন খচৰা সংবিধান প্ৰস্তুত কৰি 1947 চনৰ 4 নৱেম্বৰত সংবিধান সভাত দাখিল কৰে। সংবিধান গৃহীত কৰাৰ পূৰ্বে 2 বছৰ 11 মাহ 17 দিন ৰাজহুৱা অধিৱেশনত 166 দিনৰ বাবে বিধানসভাৰ বৈঠক অনুষ্ঠিত হয়। 1950 চনৰ 24 জানুৱাৰীত বিধানসভাৰ 308 জন সদস্যই বহু বিবেচনা আৰু কিছু পৰিৱৰ্তনৰ অন্তত নথিখনৰ দুখন হাতেৰে লিখা কপি, এখন হিন্দী আৰু অইন এটা ইংৰাজীত স্বাক্ষৰ কৰে। দুদিনৰ পিছত 1950 চনৰ 26 জানুৱাৰীত সমগ্ৰ দেশতে কাৰ্যকৰী হয়। ভাৰতৰ স্বাধীনতা দিৱসত ব্ৰিটিছ শাসনৰ পৰা মুক্তি পোৱাৰ বিপৰীতে গণৰাজ্য দিৱসত ইয়াৰ সংবিধান বলৱৎ হোৱাৰ উদযাপন কৰা হয়। সেইদিনাই ড ৰাজেন্দ্ৰ প্ৰসাদে ভাৰতীয় সংঘৰ ৰাষ্ট্ৰপতি হিচাপে প্ৰথম কাৰ্যকাল আৰম্ভ কৰে। নতুন সংবিধানৰ সংক্ৰমণকালীন বিধান অনুসৰি সংবিধান সভা ভাৰতৰ সংসদলৈ পৰিণত হয়। 1949 চনৰ 26 নৱেম্বৰত সংবিধান সভাত দিয়া চূড়ান্ত ভাষণত ড আম্বেদকাৰে 1950 চনৰ 26 জানুৱাৰীৰ পিছৰ জীৱনৰ সম্ভাৱনা আৰু ফাণ্ডৰ বিষয়ে মন্তব্য কৰিছিল এনেদৰে: 1950 চনৰ 26 জানুৱাৰীত আমি এক বৈপৰীত্যৰ জীৱনত প্ৰৱেশ কৰিবলৈ ওলাইছোঁ। ৰাজনীতিত আমাৰ সমতা থাকিব আৰু সামাজিক আৰু অৰ্থনৈতিক জীৱনত আমাৰ বৈষম্য থাকিব। ৰাজনীতিত আমি এজন মানুহ, এক ভোট আৰু এজন ভোট এক অমূল্য নীতিক স্বীকৃতি দি থাকিম। আমাৰ সামাজিক আৰু অৰ্থনৈতিক জীৱনত আমি আমাৰ সামাজিক আৰু অৰ্থনৈতিক গাঁথনিৰ কাৰণে এজন মানুহৰ এক মূল্যবোধৰ নীতিক অস্বীকাৰ কৰি যাম। কিমান দিনলৈ আমি এই বৈপৰীত্যৰ জীৱনটো জীয়াই থাকিম? আমি কিমান দিনলৈ আমাৰ সামাজিক আৰু অৰ্থনৈতিক জীৱনত সমতাক অস্বীকাৰ কৰি যাম? যদি আমি দীৰ্ঘদিন ধৰি অস্বীকাৰ কৰি থাকিম, তেন্তে আমাৰ ৰাজনৈতিক গণতন্ত্ৰক বিপদত পেলাইছে আমি তেনেকুৱা কৰিম। আমি এই বৈপৰীত্য অতি সোনকালে আঁতৰাব লাগিব, নহ'লে বৈষম্যত ভোগাসকলে
এই বিধানসভাই ইমান কষ্টেৰে গঢ়ি তোলা ৰাজনৈতিক গণতন্ত্ৰৰ গাঁথনিটো উৰুৱাই দিব।